মানে দেখাই দিম, তেওঁলোকে কৈছিল যে তেওঁ কৈছিল যে কাণা লাগে। এতিয়া কান্দুলি মাছো আপোনাৰ কি মাছ আছে যে আপোনাৰ এনেকৈ বেছি হেৰি কৰে নহয়, জঁপিয়াই ইফালে কৰে সিফালে কৰে, সেই মাছো লাজ কৰে আমাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াক দেখিলে, আজি এইফালে কালি সিফালে, কালি ইফালে কালি সিফালে, সেই মাছটো বোলে বৰ আপোনাৰ কান্দুলি মাছটো কি আপোনাৰ ইফাল ইফাল কৰে, কান্দুলি মাছতকৈও আপোনাৰ আমাৰ মানুহজনে আজি এটা কয় কালি এটা কয়, তেওঁ কৈছিল কাণ নালাগে বুলি। ৰাজনৈতিক দলে স্বীকৃতি বাতিল কৰাটো এইটো সম্ভৱ? মুখ্যমন্ত্ৰী ডাঙৰীয়াই কেইদিনমানৰ আগত ৰাহুল গান্ধী ডাঙৰীয়া আহোঁতে দেখিছিল মই খুব অস্থিৰ হৈ গৈছিল, তাৰপিছত কেছ দিলে, তেওঁ কয় যে অমুকক ইমান তাৰিখে আপোনাৰ পুলিচে মাতিব, অমুকক ইমান তাৰিখে মাতিব, এজন হোম মিনিষ্টাৰ তেওঁ মুখ্যমন্ত্ৰী আইন বিৰোধী কথা বতৰা কোৱা আৰম্ভ কৰিছে, সুপ্ৰিম কোৰ্টৰ ৰায় আছে যে কোনোবা এটা কেছ দিলে সেই কেছৰ আয়োজনে কাক এৰেষ্ট কৰিব কি নকৰিব তেওঁহে ক'ব পাৰে। মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ এনে কথা বতৰাবিলাক আইন বিৰোধী, মুখ্যমন্ত্ৰীৰ এনে কথাবিলাক নিজে আইন হাতত লৈছে, নিশ্চয়কৈ এই ক্ষেত্ৰত আমাৰ যদি কোনোবাই এই ক্ষেত্ৰত যদি কোৰ্টত যায় নিশ্চয়কৈ তেওঁক ষ্ট্ৰিকচাৰ দিব যে এনেধৰণৰ কথা বতৰা মুখ্যমন্ত্ৰী ডাঙৰীয়াই কোৱাটো অনুচিত হৈছে আৰু তাৰ যিটো নিয়ম সেই নিয়ম মতে তেওঁ শাস্তি পোৱাৰ যোগ্য বুলি মই ভাবোঁ। কাৰণ তেওঁ যিদৰে নিৰ্বাচনৰ পাছতে আমি অমুকক মাতি নিৰ্বাচনৰ পাছত তেওঁ কোন, যদি সঁচাকৈ কিবা কেছ আছে আয়োজনে ক'ব কাৰোবাক কেতিয়া তেওঁক মাতিব কেতিয়া তেওঁ নামাতিব, তেওঁক এৰেষ্ট কৰিব নকৰিব, সুপ্ৰিম কোৰ্টে ক্লিয়াৰ আপোনাৰ ইনষ্ট্ৰাকশ্যন আছে, তাৰপিছতো মুখ্যমন্ত্ৰী ডাঙৰীয়া আইন হাতত লৈছে। মই ভাবোঁ যে এই ক্ষেত্ৰত স্বমত কেছ আজি আমাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়া এগেষ্টে আমাৰ পুলিচে ল'ব লাগে। তেওঁ নিজৰ মূৰটো বালিত সোমাই ভাবিছে গাটো দেখা নাই, এনেকৈ আমাৰ মৰুভূমিত এটা উট চৰাই আছিল, যেতিয়া চিকাৰী ওচৰ চাপি যায় তেতিয়া নিজৰ মূৰটো বালিত সোমাই দি ভাবে যে গাটো দেখা নাপায়, ৰাইজে কিন্তু চিকাৰীয়ে কিন্তু ওচৰৰ পৰা দেখা পায় তেতিয়া তেওঁ চিকাৰ কৰি লৈ যায়। গতিকে মুখ্যমন্ত্ৰী ডাঙৰীয়ে এই কথাবিলাক ৰাইজে বুজি পাইছে, এইবাৰ ভোটৰ বাকচত অকল লোৱাৰ আচামতে নহয় আপাৰ আচামতো এটা বিবেক ভোট হ'ব, বিজেপিৰ যিবিলাক নিষ্ঠাবান লোক পুৰণি বিজেপি সেই লোকসকলে এই হিমন্ত বিশ্ব শৰ্মা গঁতৰাবৰ কাৰণে বিৰোধী পক্ষ প্ৰাৰ্থীসকলক আপোনাৰ নিৰ্বাচিত কৰিব। মানে দেখাই দিম, তেওঁলোকে কৈছিল যে তেওঁ কৈছিল যে কাণা লাগে। এতিয়া কান্দুলি মাছো আপোনাৰ কি মাছ আছে যে আপোনাৰ এনেকৈ বেছি হেৰি কৰে নহয়, জঁপিয়াই ইফালে কৰে সিফালে কৰে, সেই মাছো লাজ কৰে আমাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াক দেখিলে, আজি এইফালে কালি সিফালে, কালি ইফালে কালি সিফালে, সেই মাছটো বোলে বৰ আপোনাৰ কান্দুলি মাছটো কি আপোনাৰ ইফাল ইফাল কৰে, কান্দুলি মাছতকৈও আপোনাৰ আমাৰ মানুহজনে আজি এটা কয় কালি এটা কয়, তেওঁ কৈছিল কাণ নালাগে বুলি। ৰাজনৈতিক দলে স্বীকৃতি বাতিল কৰাটো এইটো সম্ভৱ? মুখ্যমন্ত্ৰী ডাঙৰীয়াই কেইদিনমানৰ আগত ৰাহুল গান্ধী ডাঙৰীয়া আহোঁতে দেখিছিল মই খুব অস্থিৰ হৈ গৈছিল, তাৰপিছত কেছ দিলে, তেওঁ কয় যে অমুকক ইমান তাৰিখে আপোনাৰ পুলিচে মাতিব, অমুকক ইমান তাৰিখে মাতিব, এজন হোম মিনিষ্টাৰ তেওঁ মুখ্যমন্ত্ৰী আইন বিৰোধী কথা বতৰা কোৱা আৰম্ভ কৰিছে, সুপ্ৰিম কোৰ্টৰ ৰায় আছে যে কোনোবা এটা কেছ দিলে সেই কেছৰ আয়োজনে কাক এৰেষ্ট কৰিব কি নকৰিব তেওঁহে ক'ব পাৰে। মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ এনে কথা বতৰাবিলাক আইন বিৰোধী, মুখ্যমন্ত্ৰীৰ এনে কথাবিলাক নিজে আইন হাতত লৈছে, নিশ্চয়কৈ এই ক্ষেত্ৰত আমাৰ যদি কোনোবাই এই ক্ষেত্ৰত যদি কোৰ্টত যায় নিশ্চয়কৈ তেওঁক ষ্ট্ৰিকচাৰ দিব যে এনেধৰণৰ কথা বতৰা মুখ্যমন্ত্ৰী ডাঙৰীয়াই কোৱাটো অনুচিত হৈছে আৰু তাৰ যিটো নিয়ম সেই নিয়ম মতে তেওঁ শাস্তি পোৱাৰ যোগ্য বুলি মই ভাবোঁ। কাৰণ তেওঁ যিদৰে নিৰ্বাচনৰ পাছতে আমি অমুকক মাতি নিৰ্বাচনৰ পাছত তেওঁ কোন, যদি সঁচাকৈ কিবা কেছ আছে আয়োজনে ক'ব কাৰোবাক কেতিয়া তেওঁক মাতিব কেতিয়া তেওঁ নামাতিব, তেওঁক এৰেষ্ট কৰিব নকৰিব, সুপ্ৰিম কোৰ্টে ক্লিয়াৰ আপোনাৰ ইনষ্ট্ৰাকশ্যন আছে, তাৰপিছতো মুখ্যমন্ত্ৰী ডাঙৰীয়া আইন হাতত লৈছে। মই ভাবোঁ যে এই ক্ষেত্ৰত স্বমত কেছ আজি আমাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়া এগেষ্টে আমাৰ পুলিচে ল'ব লাগে। তেওঁ নিজৰ মূৰটো বালিত সোমাই ভাবিছে গাটো দেখা নাই, এনেকৈ আমাৰ মৰুভূমিত এটা উট চৰাই আছিল, যেতিয়া চিকাৰী ওচৰ চাপি যায় তেতিয়া নিজৰ মূৰটো বালিত সোমাই দি ভাবে যে গাটো দেখা নাপায়, ৰাইজে কিন্তু চিকাৰীয়ে কিন্তু ওচৰৰ পৰা দেখা পায় তেতিয়া তেওঁ চিকাৰ কৰি লৈ যায়। গতিকে মুখ্যমন্ত্ৰী ডাঙৰীয়াই এই কথাবিলাক ৰাইজে বুজি পাইছে, এইবাৰ ভোটৰ বাকচত অকল লোৱাৰ আচামতে নহয় আপাৰ আচামতো এটা বিবেক ভোট হ'ব, বিজেপিৰ যিবিলাক নিষ্ঠাবান লোক পুৰণি বিজেপি সেই লোকসকলে এই হিমন্ত বিশ্ব শৰ্মা গঁতৰাবৰ কাৰণে বিৰোধী পক্ষ প্ৰাৰ্থীসকলক আপোনাৰ নিৰ্বাচিত কৰিব।